push till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leaving us. And love is all we ever trust. No, I don't wanna waste what's left. Hello, bondhu okol. আজি দাদা আহিছে ৰিতম বৰা, দাদা ঘৰ ডিব্ৰুগড়। আপোনালোকে চাইছে চাগে ৰহিমলা চঙৰ দাদাই গাইছে, ৰিতম বৰা দাদা ডিব্ৰুগড় ঘৰ ৰহিমলা। আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পাব, ৰহিমলা বুলি চাৰ্চ কৰি দিলে ওলাই যাব ৰিতম বৰা বুলি। দাদা মিলিয়ন ভিউ আছে, চালে গম পাব। আৰু দাদা দাদা নমস্কাৰ। নমস্কাৰ দাদা, অকণমান আপোনাৰ ঘৰ ক'ত কৈ কৈ দিব? ঘৰ ডিব্ৰুগড়, ডিব্ৰুগড় পৰা আহিছোঁ মই। হয়, আপোনাৰ নামটো ৰিতম বৰা নহয় জানো? হয় হয়। আৰু আপুনি এইটো কি পাপি ল'লে এতিয়া? গল্ডেন ৰিটিভাৰ ন? এনে কেনেকুৱা পাইছে পোৱালিটো? ধুনীয়া নে? বহুত বেছি ভাল পাইছো। হয়, আৰু অৰ্ডাৰ কেতিয়া কৰিছিলে অলপ ক'ব? যোৱাকালি কৰিছিলোঁ অৰ্ডাৰ। আৰু কেতিয়া পালে এতিয়া? পাই গ'লো, আহিলোগৈ বাৰু, নিবলৈ আহিলোঁ। হয়, আপুনি ধৰক পাপি যেনেকুৱা ভাবিছিলে আপুনি বা যেনেকুৱা আপুনি অৰ্ডাৰ কৰিছিলে বা আপুনি অৰ্ডাৰ কৰোঁতে যোনটো পোৱালি চাইছিলে সেইটোৱে পাইছেনে আপুনি? সেইটোৱে আৰু একটিভটো কেনেকুৱা পাইছে? আৰু লগতে দাদাই লৈছে কিবা কিবি, লগত মই এই বেলডাল এডাল মই মোৰ ফালৰ পৰা দাদাক গিফ্ট দিছোঁ। আৰু এয়াই দেখিছে পোৱালিটো, লগত এই আৰু দাদা আহিছে। দাদা নমস্কাৰ, আপোনাৰ নামটো? বিষ্ণু গগৈ। দাদা ঘৰ ওচৰতে নি? ওচৰতে। হয় হয়, পোৱালিটো কেনেকুৱা পাইছে আপুনি? ধুনীয়া দেখিছেনে? আৰু খোৱা বোৱাটো দেখিলে ধুনীয়া আছে ন? দাদা কিবা অলপ কৈ দিয়ক মোৰ। তাকে আমাৰ অসমীয়া এজন যুৱক বুলি কৈছোঁ আৰু, ভাল কৰিছে কামবিলাক, সকলোৱে মানে সহায় কৰক, মানে কি আৰু ছাপোৰ্ট কৰক। বিজনেছটো খুব ধুনীয়াকৈ চলাইছে আৰু চলাই যাব আগলৈ। আৰু ইয়াত সংস্থাপনো দিছে নিচিনা লাগিছে, মোৰ ভণ্টি দুজনমান তাক লগ পাইছোঁ, ভাল লাগিছে দেই। হ'ব, ঠিক আছে বাৰু। আৰু দাদা আপোনাৰ ধৰক পোৱালিটো আপুনি এতিয়া যিহেতু তাৰ পৰা আহি ল'লে, এক্টিভিটি এইখিনি দেখিলে বাৰু, আৰু মোৰ লোকেশ্যনটো শিৱসাগৰ ডিমৰ নহয় জানো? আৰু কোনোবা এনে ধৰক কিছুমানে কি আপোনাৰ বুকিং চুকিং কৰিবলৈ ভয় খায়, এই এইটো পিন্ধাৰ কাৰণে অলপ চাগে আমনি পাইছে, অকণমান এতিয়া খুলি দিয়ক, পিছত লাহেকৈ পিন্ধাব, এতিয়া অকণমান সি সেইকাৰণে সজোৱাই আছে। বাকী ধৰক পোৱালি আপুনি যেনেকৈ বিচাৰিছে সেনেকুৱা পাইছে, বেলেগেও ল'ব পাৰে নহয় জানো? এতিয়া অৰ্ডাৰ কৰিলে কিছুমানে বহুতে ভয় কৰে অৰ্ডাৰ কৰিবলৈ, তো অৰ্ডাৰ কৰিলে সেনেকুৱা কিবা এইটো সেনেকুৱা প্ৰব্লেমটো একো পোৱা নাই আপোনাৰ? ইমান হেৰি ভয় কৰা নাই বাৰু, মই ডাইৰেক্ট লগালগ জিপে কৰিছোঁ। হয়, যিহেতু ওচৰতে আৰু, সেইটো কাৰণে দূৰৰ পাৰিব বাৰু, একো নাই, মোৰ ঘৰৰ ওচৰতে, সেইকাৰণে মই কাইলৈ যিটো আহিমেই। পাপিটো এইটো দেখিলে, এইটো দাদা তাৰ পৰা আহিছে। আৰু দাদা হেৰি আপুনি এনে কেনেকৈ গম পালে অলপ কৈ দিয়ক, কেনেকৈ পোৱালি ইউটিউবতে চাই পালে নহয় জানো? হয় হয়, আৰু পোৱালি বাকী সেইখিনি গোটেইখিনি পাইছে। আৰু দাদাক মই এই ডগ ব্ৰিডৰ এই চাৰ্টিফিকেটো দিছোঁ দাদা, এয়া। আৰু কিবা প্ৰব্লেম হ'লে মোক সেয়া কল কৰিব, সেইটোতো থাকিলে। আৰু এয়াই, আৰু দাদা ডিব্ৰুগড়ৰ পৰা অহাৰ বাবে আকৌ ধন্যবাদ দাদা, এয়াই। আৰু আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই ৰহিমলা গানটো, আপোনালোকে চাগে শুনিছেই, আৰু আপুনি আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পায়ে যাব। আজিলে বস ইমানে, আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কৰি দিয়ক, আৰু মোৰ ইউটিউব চেনেলত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।